কি খবৰ সকলোৰে? আশা কৰিছোঁ সকলো নিশ্চয় ভালে আছে। ময়ো ভালে আছোঁ। আৰু এতিয়া বাজিছে 11:16 হ'ল। ভাবিছোঁ ব্লগ এটা আৰম্ভ কৰোঁ আজি। আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেল বৰ্ণালী গগৈলৈ। মই নাজিৰাতে আছোঁ, এতিয়ালৈকে যোৱা নাই গুৱাহাটীলৈ, যাম আৰু। তাকে ভাবিলোঁ ব্লগ এটা আৰম্ভ কৰোঁ, এনেই আছোঁ যেতিয়া। আৰু দেখিছেনে আমাৰ এই পাছফালে এইবিলাক মানে খেলিমেলি বুলি ক'ব নোৱাৰি, চিজিলকৈ ৰাখিছোঁ, কিন্তু অলপ মানে ৰুমটো ঠেক হৈছে। গোটেইবোৰ বস্তু এটা ৰুমতে সোমাই আছে, কাৰণ আমি গুৱাহাটীলৈ যোৱাৰ আগে আগে ৰুমটো এটা কৰি পেলালোঁ। আগতে দুটা ৰুম আছিলে, কাৰণটো হৈছে আমি মানুহকেইটা নেথাকোৱে যেতিয়া দুটা ৰুমনো কেলৈ লৈ থৈ দিওঁ, দুটা ৰুমৰ ভাড়া দি থকাতকৈ এটা কৰি দিওঁ, সেইবুলিয়ে এটা ৰুম ল'লোঁ। আৰু আৰু বস্তুও তেনেকৈ বেছি নাইয়ে, কেইটামান বস্তুহে আছে। সেইকেইটা বস্তু ইয়াতে হৈ যাব বুলি ইয়াতে ভৰাই থৈছোঁ আৰু এটা ৰুমতে। আৰু তালেওতো অলপ অলপ লৈ গৈছোঁ, সেইকাৰণে এটা ৰুমে লৈ থ'লোঁ। আৰু এতিয়া মই ভাত বনাবলৈ লৈছোঁ, তাকে মই ভাবিছোঁ আজি মই বনাম লাইশাকৰ লগত টেঙামৰা গুটি বইল বনাম দালি তেনেকৈ। আৰু ভাবিছোঁ আপোনালোকক ৰেচিপিটো শ্বেয়াৰ কৰিম, কাৰণ এনেকৈ আপোনালোকে খাই পাইছে নাই নাজানো, কিন্তু মই লাইশাক বইল খাই বহুত ভাল পাওঁ। বইলৰ বইল বুলিয়েই নহয়, লাই ভাজি খায়ো ভাল পাওঁ, বইল খায়ো ভাল পাওঁ, লাই যেনেকৈয়ে বনাই মই তেনেকৈয়ে ভাল পাওঁ। আৰু ৰেচিপিটো ভাবিছোঁ আপোনালোকেও ভাল পাব। আৰু কেনেকৈ বনাওঁনো তাকে আপোনালোকক শ্বেয়াৰ কৰিম, চাব আৰু ট্ৰাই কৰিব, চাই যাওক তেতিয়াহ'লে। আৰু এইফালে দেখিছে এয়া ফ্লাইপাটবোৰ এনেকৈ দীঘলে দীঘলে এনেকৈ তিয়াই থৈছোঁ, তেতিয়াই এইবিলাকত যে বোকা সোমাই থাকে এইবিলাক চাফা হৈ যায় মাটি থাকিলে মানে, অলপ দেৰি তিয়াই থৈ। এতিয়া মই এইখিনি ধুই আনিম ভালকৈ। আৰু এফালে এয়া ফ্ৰেঞ্চবিন কাটি থৈছোঁ ফ্ৰেঞ্চবিন ভাজিবৰ কাৰণে, চাই যাওক মই দেখুৱাই আছোঁ। এয়া দেখিছে লাইশাকখিনি মই এনেকৈ দীঘলে দীঘলে অলপ দেৰিৰ কাৰণে তিয়াই থৈছোঁ, আধা ঘণ্টা 10 মিনিট এনেকৈ তিয়ালেও হয়, আপুনি তেতিয়া চাফা হৈ যায়। আৰু এইফালে মই এয়া দাইল পাতি দিছোঁ কেৰাহীত, আৰু ইয়াতে জোখমতে নিমখ দি দিছোঁ। আৰু এতিয়া মই এইখিনি উতলিবলৈ দিম, ইয়াতে অকণমান হালধিও দি দিম। মই পতাৰ লগে লগে হালধি নিমখ দিয়ে দিওঁ দাইলত, নিমখ দিলে মানে সোনকালে সিজে সেইকাৰণে। আৰু এয়া দেখিছে হালধি অলপ দি দিছোঁ, আৰু হালধিখিনি এতিয়া অকণমান হেতাখনেৰে মিক্স কৰি দিম আৰু উতলিবলৈ দিম। এইফালে এয়া দালি উতলি আছে আৰু কেৰাহীত বনাইছোঁ, সেইকাৰণে অলপমান দেৰি লাগিব, কুকাৰত বনালে সোনকালে হয় বাৰু। দালিখিনি সিজে মানে মই ভাবিলোঁ যে আপোনালোকৰ লগত কথা এটা পাতোঁ। কথা মানে কি হ'ল, কিছুমানে মোক ফেচবুকত সোধে ঘৰ ক'ত কি কথা, তেনেকৈ হোৱাটছএপতো কোনোবাই সোধে। ভাবিছোঁ মই মোৰ বিষয়ে এটা ভিডিঅ'কে বনাই দিওঁ, আপোনালোকে যদি মোৰ বিষয়ে জানিব বিচাৰে কিবা তেতিয়াহ'লে আপোনালোকে মোক এই ভিডিঅ'টোৰ কমেণ্টত আপোনালোকে সুধিব পাৰে কুৱেশ্যন, মই আপোনালোকক আনচাৰবিলাক দি যাম মোৰ বিষয়ে সুধিব। মই তেনেকৈ আগৰ এটা ভিডিঅ'টো কৈছিলোঁ, কিন্তু তেনেকৈ সঁহাৰি নাপালোঁ মানে কেলৈ, মই লাষ্টত কৈছিলোঁ, ভিডিঅ'টো বহুত দীঘল আছিলে আৰু লাষ্টত যিহেতু কৈছিলোঁ বহুতে সম্পূৰ্ণকৈ ভিডিঅ'টো নাচাবও পাৰে। আৰু আপোনালোকে যদি মোৰ বিষয়ে জানিবলৈ ইচ্ছা কৰে বা জানিব বিচাৰে তেতিয়াহ'লে মোক এই ভিডিঅ'টোৰ তলত কমেণ্ট কৰিব, আৰু মই যিমানখিনি পাৰোঁ আপোনালোকক ক'বলৈ চেষ্টা কৰিম। সেয়াই আৰু, চাই যাওক। আৰু এইফালে এয়া দালিখিনি বক বককৈ উতলি আছে, এইখিনি সময়তে মই ইয়াতে দি দিম লাইপাতখিনি। আৰু দেখিছে লাইপাতবোৰ মই এনেকৈ দুডোখৰ দুডোখৰ কৰিছোঁ, আৰু কিছুমান একেবাৰে গোটাকৈ দিছোঁ, মানে ডাঙৰ ডাঙৰকৈ দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে সৰুকৈও কাটি ল'ব পাৰে,
মই লাই পাত বইল কৰিলে এনেকৈ খাই ভাল পাওঁ, সেইকাৰণে মই ডাঙৰকৈ দিছোঁ। আৰু এয়া দেখিছে এতিয়া লাই পাতখিনিও এনেকৈ কোমলি গৈছে, সিজিছে, আৰু এইখিনি সময়তে ইয়াতে টেঙামৰা গুটি দি দিছোঁ। আপোনালোকে মনত ৰাখিব, টেঙামৰা গুটি আগতে নিদিব, তেতিয়াহ'লে দাইলখিনি নিসিজিব, একেবাৰে লাষ্টত দিব। টেঙা দিলে সিজিবলৈ অলপ টান হয়। আৰু এয়া দেখিছে আমাৰ দালিৰ লগত লাই শাক বইল ৰেডি হৈ গ'ল। আৰু ইয়াত মই একোৱে ব্যৱহাৰ কৰা নাই, আপোনালোকে দেখিছে, অকল হালধি আৰু নিমখ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে পাৰে যদি আদা নহৰু অকণমান খুন্দি দিব পাৰে, ভাল লাগে। এতিয়া খাই বৈ হৈ গ'ল, অকণমান বাহিৰত বহিছোঁ আৰু লাই শাক বইল খাবলৈ ভালেই লাগিলে বাৰু। শুকান মাছ চাটনি বনাইছিলোঁ আৰু ফেচবিন ভাজিছিলোঁ, তেনেকৈ খালোঁ। লাই শাকখিনি ভাল লাগিলে, খাবলৈ বহুতেই ভাল লাগিলে, কিন্তু হ'লেও আপোনালোকে এটা কথা মন কৰিলে নে নাজানো, দাইলখিনি ভালকৈ নিসিজিলে। কাৰণটো হৈছে মই কালি দাইল বনাবলৈ লৈছিলোঁ, কেইবাটাও চব্জি বনাইছিলোঁ, তেনেকৈ ভণ্টিয়ে ক'লে ইমানকেইটা বনাইছা, দালি আজি বনাব নালাগে, তেনেকৈ তিয়াই থোৱা ভাগে থাকি গ'ল। সেইখিনিকে মই ভাবিলোঁ আজি বনাই দিওঁ, আৰু সেইকাৰণে নিসিজিলে। হ'ব পাৰে মানে হয়েই ন, আনকালেতো সিজে। আপোনালোকে তেনেকৈ আগদিনাখন তিয়াই নথ'ব দাইল, আজি মই গম পালোঁ যে তিয়াই থ'লে নিসিজে বুলি। আৰু আপোনালোকে এদিন হ'লেও এনেকৈ বইল লাই শাক বনাই চাব, খাই চাব, বহুতেই ভাল লাগে। আৰু সদায় তেল খাই থাকিলেও এদিন বইল খাবলৈও মন যায়, খাই চাব আপোনালোকে, বহুত ভাল লাগে খাবলৈ, মইতো বহুত ভাল পাওঁ। আৰু আপোনালোকৰ ওচৰত যদি টেঙামৰা গুটি নাথাকে তেতিয়া আপোনালোকে বগৰী, এতিয়া বগৰীৰ দিন হৈছে, বগৰী 4-5টামান থেতেলিয়াই দি দিব পাৰে, বহুত ভাল হয় খাবলৈ। তাকে, আৰু আজিৰ ভিডিঅ'টো ভাবিছোঁ ইয়াতে শেষ কৰি দিওঁ। যদি ভাল লাগিলে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, আপলোড কৰা ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনবোৰ তেতিয়া আপোনালোকে পাই থাকিব। তেতিয়াহ'লে আজিলৈ আহোঁ, বাই বাই।